পুনৰস্বাগতম। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে সাজু দক্ষিণ শালমৰা মানকাছৰ জিলা প্ৰশাসন। ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ মাজেৰে দুৰ্গম অঞ্চললৈ ৰাওনা হৈছে পলিং প্ৰিজাইডিং বিষয়াসকল। প্ৰতিকূল বতৰ নেওচি ভয়ংকৰ পৰিস্থিতিৰ মাজত দুৰ্গম অঞ্চললৈ ৰাওনা হৈছে বিষয়াসকল। হাত শিঙিমাৰীৰ বেপাৰীপাৰা পাৰঘাটৰ পৰা চৰ অঞ্চললৈ পলিং প্ৰিজাইডিং বিষয়াসকলে লাইফ জেকেট পিন্ধি দুৰ্গম অঞ্চললৈ ৰাওনা হৈছে। উপস্থিত আছো মই এখন পাৰঘাটত। পাৰঘাটত কিন্তু দেখা গৈছে যে চৰ অঞ্চলৰ যিসমূহ ভোট কেন্দ্ৰ আছে, ভোট কেন্দ্ৰসমূহত কিন্তু পুলিং আৰু প্ৰিচাইডিং বিষয়াসকলে EVM মেচিন লৈ কিন্তু এনেদৰে কিন্তু যাত্ৰা কৰিছে নাৱেৰে। এনেদৰে কিন্তু দেখা গৈছে যে চৰ যি চৰসমূহ আছে, চৰ অঞ্চলত কিন্তু মানকাছৰ বিধানসভা সমষ্টিৰ কিন্তু তিনিটাকৈ ভোট কেন্দ্ৰ আছে। ভোট কেন্দ্ৰসমূহত কিন্তু দেখা গৈছে যে নাৱত কিন্তু EVM মেচিন লৈ প্ৰিচাইডিং আৰু পুলিং বিষয়াসকলে কিন্তু যাত্ৰা কৰা পৰিলক্ষিত হৈছে। এনেদৰে দেখা গৈছে যে নাওসমূহ সাজু কৰি ৰখা হৈছে আৰু নাওসমূহত কিন্তু প্ৰিচাইডিং পুলিং বিষয়া তথা আৰক্ষী বিষয়াসকলে কিন্তু এনেদৰে কিন্তু নাৱত ইতিমধ্যে বহিছে। খন্তেক পিছতে কিন্তু ইয়াৰ পৰা নাও কিন্তু ৰাওনা হ'ব চৰ অঞ্চললৈ। ইয়াৰ সামগ্ৰিক দৃশ্য দেখাইছোঁ নিউজ চেনেলৰ দৰ্শকসকলক। মই কলে ডিউটি কৰিছে, মোৰ নেপুৰৰ আলগাৰ চৰত মানে পৰিছে। ইয়াৰ পৰা মই শুনিছোঁ নাৱেৰে বোলে ডেৰ ঘণ্টামান যাব লাগে নেকি। নাৱৰ পৰা ডেৰ ঘণ্টা লাগে? ডেৰ ঘণ্টা লাগে। তাত মানে গৈ আমি নেপুৰৰ আলগা LP স্কুল পাম। নিৰাপত্তা ক্ষেত্ৰততো এনেকুৱা আমাক লাইফ জেকেট দিছে, কিন্তু তথাপিও আমাক ভয় লাগি আছে। মানে অলপ মানে বতাহটো বেছি বলিছে, সেইকাৰণে মানে অলপ ভয় ভয় লাগি আছে আৰু। কাৰণ প্ৰথমবাৰৰ কাৰণে এনেকুৱা মানে চৰত গৈ মানে নাৱেৰে গৈ আমি ভোট ল'বলৈ গৈ আছোঁ। যিটো ভাৰত বাংলা সীমান্ত, এতিয়ালৈকেতো আমি গম পোৱা নাই ইহঁতে তাত বা কেনেকুৱা কৰিছে, কিন্তু আমাৰ লগত দুজন মানে পুলিচ দিছে ইয়ালৈকে আমি জানো, কিন্তু তাত বোধহয় হয়তো নিৰাপত্তা ঠিকমতে দিছে নেকি এতিয়া গম পোৱা নাই মই। হয়, আৰু এজন আছে যিটো ভাৰত বাংলা সীমান্তত আপোনালোকে কালি ভোট গ্ৰহণ কৰিব, জিলা প্ৰশাসনৰ পৰা এনে ভালেই কৰিছে। আমাক এই লাইফ জেকেটটো দিছে আৰু তাতে আমাৰ দুজন পুলিচ দিছে, ভালেই হৈছে আৰু। পুলিং আৰু প্ৰিচাইডিং বিষয়াসকল আছিলে প্ৰিচাইডিং আৰু পুলিং বিষয়াসকলে কিন্তু যি সুকচৰ যি পাৰঘাট আছে, সুকচৰ পাৰঘাটৰ পৰা প্ৰায় ডেৰ ঘণ্টা যাত্ৰা কৰিব লাগিব নাৱত। মন কৰিবলগীয়া কথা যে ভাৰত বাংলা সীমান্তত কিন্তু যিসকল ভোট কেন্দ্ৰ আছে, ভোট কেন্দ্ৰসমূহত কিন্তু কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে বুলি আমি জানিব পাৰিছোঁ। কালি ভোটগ্রহণৰ বাবে দুর্গম অঞ্চললৈ ৰাওনা হৈছে পলিং প্ৰিজাইডিং বিষয়াকে ধৰি ভোটগ্রহণত নিয়োজিত কৰ্মচাৰীসকলো। গোৱালপাৰাৰ উজিৰেৰ চৰলৈ ঘোঁৰা গাড়ী আৰু নাৱেৰে ভোট কেন্দ্ৰলৈ ৰাওনা হোৱা বিষয়া কৰ্মচাৰীসকলৰ এই দৃশ্য দেখিবলৈ পোৱা গৈছে। ঘোঁৰা গাড়ী আৰু নাৱেৰে ৰাওনা হৈছে তেওঁলোক। দুর্গম অঞ্চলত যিবোৰ ভোট কেন্দ্ৰ আছে সেইবোৰতো তেওঁলোকে নিজৰ দায়িত্ব সমাপন কৰিব লাগিব আৰু তেওঁলোকে সকলো প্ৰতিবন্ধকতাক নেওচি বা প্ৰত্যাহ্বান নেওচি এনেধৰণে আগবাঢ়িছে। স্বাভাৱিকতেই এইসকল বিষয়া কৰ্মচাৰী প্ৰশংসাৰ পাত্ৰ। এওঁলোকে যি কাম কৰি আছে, দায়িত্ববোধ মানি বা যি দায়িত্ব তেওঁলোকক দিয়া হৈছে সেই দায়িত্বৰে তেওঁলোক গৈছে এনেধৰণৰ দুৰ্গম অঞ্চলবোৰলৈও আৰু তেওঁলোকৰ বাবে ইয়াৰ ঘোঁৰা গাড়ীৰ ব্যৱস্থা কৰা হৈছে আৰু তাৰ কিছু সময় পাছতে তেওঁলোকে নাৱেৰেও যাত্ৰা কৰিছে। এনেধৰণেই নিজৰ নিজৰ কেন্দ্ৰবোৰলৈ ৰাওনা হৈছে এইসকল বিষয়া। ভোটগ্রহণের বাবে সাজু কামরূপ মহানগর জেলা প্রশাসন। জেলাখনত আছে 1026টা ভোট কেন্দ্র। আইন শৃঙ্খলা পরিস্থিতি নিয়ন্ত্রণের বাবে নিয়োজিত হয়েছে 7000 আরক্ষী। মহিলার তত্ত্বাবধানত চলিব 100টা ভোট কেন্দ্র। বয়সস্থ, গর্ভবতী আর দিব্যাঙ্গ লোকর ভোটগ্রহণের বাবে পৃথক ব্যবস্থা করেছে কামরূপ মহানগর জেলা প্রশাসনে। ভোট কেন্দ্রয়ে কেন্দ্রয়ে সংযোজিত করা হয়েছে CCTV। প্রশাসনে চিনাক্ত করা প্রতিটি স্পর্শকাতর ভোট কেন্দ্রের বাবে বিশেষ ব্যবস্থা লৈছে জেলা প্রশাসনে। ভোট কেন্দ্রত নিষিদ্ধ করা হয়েছে মোবাইল ফোনের ব্যবহার। জেলাখনত স্থাপন করা হয়েছে 26টা মডেল ভোট কেন্দ্র। কামরূপ মেট্রো ইলেকশন ডিস্ট্রিক্টত আজি ডিসপার্সেল হয়ে আছে। আমার কোনো P-2 নাছিলে। 1026টা আমার পোলিং স্টেশন আছে এতিয়া আৰু সবর কারণে পোল পার্টি এতিয়া আহি উপস্থিত হয়েছে। তেওঁলোকে এতিয়া বস্তুবিলাক কালেক্ট কৰি আছে আৰু আমি আশা কৰোঁ যে 3-4 মানত তেওঁলোকে নিজৰ নিজৰ ঠাইত পাই যাব পাৰিব। অহাকালি ৰাতিপুৱা 7টা বজাৰ পৰা আমাৰ পোল ষ্টাৰ্ট হৈ যাব আৰু ইভিনিং 5টালৈ চলিব। আমি মানে বহুত আশাবাদী যে আমাৰ ভালে ভালে ইলেকশ্যনটো য'ত পাৰ হৈ যাব। আমি 100টা মহিলা পোলিং বুথ বনাইছোঁ, 55%
পোলিং বুথত আমি ওয়েবকাস্টিং করে আছো আর যান সিকিউরিটি মেজার লোব লাগে এইকটা আমি করে রাখিছো। প্রায় 400 বেশি গাড়ি আমি ভাড়া করেছো এই মুভমেন্ট করবর কারণে। আর প্রায় মানে 7,000 মান মানুষ আমার পোলিংত, পুলিশ আর সিভিল রিজার্ভ সব মিলাই প্রায় 7,000 মান আমার পোলিং পার্সনেল এতে জড়িত আছে। তো আমার ইমানে সাজু হয়েছো, যান গাইডলাইন আছে সেই মতে আমি রেডি হয়ে আছো। আশা করো যে অহাকালি রাতে আমি স্ট্রং রুমটু ভালে ভালে করব পারি। সময় হয়েছে এটি বাতর বিদায় লওয়ার, নমস্কার।